ঈশ্বৰৰ প্ৰশংসা হওক, প্ৰভু যীশুৰ জয় হওক। সৰ্বপ্ৰথমে মই সৃষ্টিকৰ্তা ঈশ্বৰক কোটি কোটিবাৰ ধন্যবাদ দিছোঁ আৰু আমাৰ মহান গুৰুদেৱকো ধন্যবাদ দিছোঁ, যিজন গুৰুদেৱৰ দ্বাৰাই আজি আমি সত্য ঈশ্বৰক পালোঁ, পোহৰ পথ চিনি পালোঁ, পাপ কি পুণ্য কি আমি সেই জ্ঞান তত্ত্ববোৰ বুজি পালোঁ। সেই গুৰুদেৱক ধন্যবাদ দিছোঁ। আৰু মোৰ এটা সাক্ষ্য আছে, মই বেছি দীঘল নকৰোঁ। মই 2019 চনত মই নামঘৰলৈ গৈছিলোঁ। মোৰ ওচৰৰ নিজে এজনী ওচৰ মানুহে মোক এই শুভবাৰ্তাটো দিলে, মোবাইলত ইউটিউবত দেখুৱালে। তেতিয়াই মনতে ভাবিলোঁ মই নামঘৰলৈ যাম, কিন্তু মই কাৰ লগত যাম, কেনেকৈ যাম মই নেজানো। কিন্তু এদিন মোৰ বাইদেউ অৰ্চনা গগৈ, অৰ্চনা ডেকা আৰু খগেন ডেকা, তেওঁলোকে মোক এই শুভবাৰ্তা দিলে। তেওঁলোকৰ লগতে মই গ'লোঁ। তেওঁলোকৰ লগত গৈ মোৰ ইমানেই ভাল লাগিলে, নামঘৰত ইমানেই ভাল লাগিলে, মই ক'ত আহিলোঁ কি কৰিলোঁ মই নিজে নেজানো। মই যে ভাবিছোঁ পাছত ক'ত অন্ধকাৰত মই খপিয়াই ফুৰিছিলোঁ, সত্য ঈশ্বৰক আমি পোৱা নাছিলোঁ। ইমান আমি কাকুতি মিনতি কৰোঁ, ইমান প্ৰাৰ্থনা কৰোঁ, কিন্তু আমি সত্য ঈশ্বৰক পোৱা নাছিলোঁ। কিন্তু এই নামঘৰত আহি আমি সত্য ঈশ্বৰক চিনি পালোঁ। আৰু সেই ঈশ্বৰ তোমাক কোটি কোটি ধন্যবাদ পিতা, তুমি মোক অন্ধকাৰৰ পৰা পোহৰ পথ দিলা। আৰু সেই ঈশ্বৰ ধন্যবাদ তোমাক। মোৰ এটি সাক্ষ্য দিবলৈ আছে। সাক্ষ্যটো হৈছে 13 তাৰিখ মঙলবাৰে আমাৰ মহান গুৰুদেৱে আমাক দুলেজান মণ্ডলীৰ দাসদাসীসকলক নিমন্ত্ৰণ কৰিলে। নিমন্ত্ৰণ পাই বহুত ভাল লাগিলে। গুৰুদেৱে আমাক পিতাই মাতিছে নামঘৰলৈ। সেইবুলি মই মোৰ ল'ৰাটোক ক'লোঁ, ব'লা যান আমি নামঘৰলৈ যাওঁ, গুৰুদেৱে আমাক মাতিছে। তেতিয়া মোৰ ল'ৰাটোৱে ক'লে, মই নেযাওঁ, তাত গৈ বহি থাকিবলৈ মোৰ ধৈৰ্য নাই, আৰু মই ঈশ্বৰ চিশ্বৰ একো মই সেইবোৰ বিশ্বাস নকৰোঁ, আজিৰ দিনত মই বিশ্বাস নকৰোঁ বুলি ক'লে। তেতিয়া মোৰ মনতে খুব দুখ লাগিলে। দুখ লাগিলে তেতিয়া মই একো নক'লোঁ। তেতিয়া বাক্যলৈ মনত পৰিলে, সকলোৰে এটা সময় আছে, জন্ম হ'বৰ সময়, মৃত্যুৰো সময়, সকলোৰে সময় আছে। সেই সময়লৈ মই অপেক্ষা কৰিলোঁ, মনে মনে প্ৰভুক প্ৰাৰ্থনা কৰিলোঁ যে হে প্ৰভু, তুমি সোনকালে মোৰ ল'ৰাটোক মনোনীত কৰা প্ৰভু। এইবুলি মই নামঘৰলৈ গুচি গ'লোঁ। গুচি গৈ তাত দিনত মই আমি দুগৰাকীমান দাসদাসী আমি ওপৰলৈ একেবাৰে ওপৰলৈ উঠি গ'লোঁ। গুৰুদেৱৰ য'ত কবৰ বনাই থৈছে তাত আমি যাওঁ, চাওঁগৈ বুলি উঠি গ'লোঁ। যাওঁতে আমাক ৰাস্তাতে আমাৰ হেমন্ত ওৰাং, তেওঁ আমাক, সেই দাসে আমাক লগ পালে ৰাস্তাতে। তাৰপাছত ক'লে, আপোনালোকে ক'ত যায়? তেতিয়া আমি ক'লোঁ, ওপৰলৈ যাওঁ। তেতিয়া আপোনালোকে তালৈ যায় যদি আপোনালোকে মনতে প্ৰাৰ্থনা কৰিব, আপোনালোকে মনতে প্ৰাৰ্থনা কৰিলে ঈশ্বৰে আশীৰ্বাদ কৰিব, মনতে কৰা প্ৰাৰ্থনালৈ ঈশ্বৰে কাণ পাতে, এনেকৈ ক'লে। আমি তেনেকৈ গৈ থাকিলোঁ, গৈ তাত উঠিলোঁ, উঠি গৈ পালোঁগৈ। পাই আমি তাত কি দুখ লাগিছে মনতে মই নিজে নাজানো, মনতে ভাবিলোঁ, হে প্ৰভু, মোৰ শৰীৰ যি ৰোগ দুখ আছে, সেই ৰোগ দুখৰ পৰা তুমি মোক সুস্থ কৰা। নিজে নিজেই কেনেকৈ সেই মনৰ পৰা সেই কথাষাৰ ওলাই গ'ল। কিন্তু মোৰ শৰীৰত যে ৰোগ আছে, দুখ আছে, সেইটো মই অনুভৱ কৰা নাছিলোঁ, কিন্তু আছে মোৰ শৰীৰত দুখ ৰোগ। সেই কথাষাৰ মনতে ভাবিলোঁ, প্ৰাৰ্থনা কৰিলোঁ। তাৰপাছত আমি তললৈ নামি আহিলোঁ। তেতিয়া মোৰ ঘৰৰ পৰা ল'ৰাটোৱে ফোন কৰিছে, অ' মা, মোৰ জ্বৰ উঠিছে, বহুত জ্বৰ উঠিছে। তেতিয়া মই ক'লোঁ, বিলত হাতিছে মেন আছে এটা, খাই লৈ শুই থাক, তেনেকৈ কৈ পিনে মই তাতে থাকিলোঁ। তাৰপাছত গধূলি হ'ল, তাত ভাত পানী খাই প্ৰাৰ্থনা কৰি গুৰুদেৱে আমাক আশীৰ্বাদ কৰিলে। ঘৰলৈ আহিলোঁ, ঘৰত আহি দেখিছোঁ ল'ৰাটো বহুত জ্বৰ, বহুত জ্বৰ। আকৌ দৰৱ খোৱালোঁ, দৰৱ খুৱাই থাকিলে ৰাতি গোটেই ৰাতি জ্বৰ, ৰাতিপুৱাও জ্বৰ। ৰাতিপুৱা তেতিয়া হাততে অকণমান এটা গুটি এটা ওলাইছে। তেতিয়া কৈছে, অ' মা, এইটো মোৰ হাতত কি গুটি ওলাইছে? তেতিয়া মই ক'লোঁ, পানী জ্বলা ওলাইছে কিজান। তেনেকৈ থাকিলোঁ, কিন্তু জ্বৰ এৰাই নাই, জ্বৰ এৰাই নাই। ৰাতি হৈছে, ল'ৰাটোৱে মোক উশাহ ল'ব পৰা নাই, থাকিব পৰা নাই, যি টি ভম বকি আছে। তেতিয়া মোক কৈছে, অ' মা, তুমি মোলৈ প্ৰাৰ্থনা কৰাচোন, মোলৈ প্ৰাৰ্থনা কৰা। তেতিয়া মই মনতে ভাবিলোঁ, হে প্ৰভু ধন্যবাদ, ল'ৰাটোৱে যে প্ৰাৰ্থনা কৰিবলৈ কৈছে, কিন্তু যিটো ল'ৰাই ঘৰত প্ৰাৰ্থনা দিলেও ওচৰত নবহে, একো কথা কাম নাপাতে, কিন্তু সেই ল'ৰাটোৱে মোক প্ৰাৰ্থনা কৰিবলৈ কৈছে, মনে মনে মই ঈশ্বৰক ধন্যবাদ দিছোঁ। তেতিয়া মই ক'লোঁ, মই প্ৰাৰ্থনা কৰিলে কি হ'ব, তুমি নিজেও প্ৰাৰ্থনা কৰা, তুমিতো ঈশ্বৰক বিশ্বাসেই নকৰা, তুমি নিজে প্ৰাৰ্থনা কৰা, তুমি কি ভুল কৰিলা, কি পাপ কৰিলা,
তুমি প্ৰাৰ্থনা কৰা। তেতিয়া ক'লে, হে প্ৰভু যীশু মোক ক্ষমা কৰা, মোক পাপ কৰিলোঁ, মই ভুল কৰিলোঁ, মই তোমাক জনা নাছিলোঁ, হে প্ৰভু যীশু মোক সুস্থ কৰা। তেতিয়া ল'ৰাটোৱে খুব প্ৰাৰ্থনা কৰিছে, মোৰ বহুত দুখ লাগিছে। তাৰপাছত মই নিজে দুটামান প্ৰাৰ্থনা কৰিলোঁ। প্ৰাৰ্থনা কৰি মই আমাৰ পিতায়ৰ যি গীত মাত, সেই গীত মাত শুনোৱালোঁ, প্ৰাৰ্থনা শুনোৱালোঁ, বাক্য শুনোৱালোঁ। সেই শুনি শুনি 1:30 বজালৈকে ল'ৰাটোৱে মনে মনে শুই থাকিলে। তাৰপাছত টোপনি ধৰিছে। মই ক'লোঁ, বন্ধ কৰি দিওঁ মোবাইলটো, এতিয়া অকণমান শোৱা। তেনেকৈ বন্ধ কৰি দি অলপ দেৰি শুলে। শোৱাৰ পাছত আকৌ জ্বৰ উঠিয়ে আছে, ভম বকিছে, কিবাকিবি বকি আছে। তাৰপাছত মই বাইবেল চুব নোৱাৰা হৈ থাকিলোঁ। মোৰ বহুত দিনৰ এটা ৰোগ আছিলে, কিন্তু সেই ৰোগৰ কথা মই পাহৰি গৈছিলোঁ। আজি 4 বছৰ আগতে মোক ডক্টৰে কৈছিলে যে তোমাৰ এইটো বেমাৰ। মই মোৰ মাহেকীয়া বন্ধ হৈ গ'ল। আজি 40 বছৰ নোহোৱা আগতে মোৰ মাহেকীয়া বন্ধ হৈ গ'ল, কিন্তু ডক্টৰে মোক ঔষধ দিছিলে খাবলৈ। এইটো ঔষধটো খায়ে থাকিব কৈছিলে মোক, কিন্তু মই কিমান খাই থাকিম, দৰৱ কিমান খাই থাকিম, সেইবুলি মই দৰৱ খাবলৈ এৰি দিলোঁ। এৰি দিয়াৰ পাছত মোৰ একেবাৰে আজি 4 বছৰতকৈ বেছিয়ে হ'ল, কিন্তু মোৰ মাহেকীয়া বন্ধ হৈ গ'ল। বন্ধ হৈ যোৱাৰ পাছত কিন্তু সেইদিনাখন মই গুৰুদেৱ কবৰত গৈ মই যেতিয়া মনে মনে প্ৰাৰ্থনা কৰিলোঁ, মোৰ শৰীৰত যি ৰোগ দুখ আছে সুস্থ কৰি দিয়া, কিন্তু মই নাজানিছিলোঁ যে সেইটোৱে মোৰ ৰোগ আছে মোৰ শৰীৰত। কিন্তু মই ঘৰলৈ আহি আজি 4 বছৰ মূৰত মই অসুবিধা হ'লোঁ, অসুবিধা। ঈশ্বৰৰ মহিমা অপাৰ, প্ৰভু তোমাক কোটি কোটি ধন্যবাদ পিতা। আৰু মই বাইবেলখন কিন্তু মই চুব নোৱাৰা হ'লোঁ। ল'ৰাই ফেলেদি মোৰ গাত বসন্ত ৰোগ পূৰা ঠাচা খাই ওলাইছে, কিন্তু মই বাইবেল পঢ়িব পৰা নাই। মই মমী বাইদেউলৈ ফোন কৰিলোঁ, আমাৰ মণ্ডলী মমী গগৈলৈ ফোন কৰিলোঁ যে বাইদেউ এনেকুৱা তেনেকুৱা হৈছে, মই এতিয়া কি কৰিম। তেতিয়া বাইদেউ ক'লে, তুমি ইয়োবৰ বাক্যখিনি পঢ়া আৰু তুমি প্ৰাৰ্থনা কৰা। বাইদেউ মই বোলো প্ৰাৰ্থনা কৰিব পাৰিছোঁ বাৰু, মই কিন্তু বাইবেলখন চুব পৰা নাই। তেতিয়া ক'লে, মোবাইলত থাকিলেও সেইখিনি পঢ়িলেও হ'ব, তেনেকৈ ক'লে। মই মোবাইলতে পঢ়ি আছোঁ। তাৰপাছত তেনেকৈ কৈ মোৰ মণ্ডলীৰ মানুহবিলাকক দুগৰাকীমান দাসীক খবৰ দিলোঁ যে মোৰ এনেকুৱা তেনেকুৱা হৈছে। এতিয়া ল'ৰাটোৱে প্ৰাৰ্থনা শুনিব বিচাৰিছে, ল'ৰাটোৱে বাৰে বাৰে কৈ আছে, মা জেঠাহঁতক মাতা, জুমাহঁতিহঁতক মাতা, প্ৰাৰ্থনা কৰি দিয়া, প্ৰাৰ্থনা কৰা, মোৰ তাহাঁতি আহিলে ভাল লাগে ঘৰত। আগতে কৈছিলে মোৰ বেয়া লাগে, কিন্তু এইদিনাখন পৰা কৈছে জেঠাহঁতি আহিলে ভাল লাগে, জুমাহঁতিহঁতি আহিলে ভাল লাগে, প্ৰাৰ্থনা কৰা, ইহঁতক মাতা, প্ৰাৰ্থনা কৰা কৈ আছে। মই আনন্দই লাগিছে নে মোৰ দুখে লাগিছে না মই নিজে নেজানো। তাৰপাছত 4 দিনৰ দিনাখন মোৰ গা ধুই মেলি মই তাহাঁতকো মাতিলোঁ, ডাকসকলকো মাতিলোঁ। মাতি মেলি তেওঁলোকে আহি প্ৰাৰ্থনা কৰি দিলে। যিটো ল'ৰাই নেকি আজি 3 দিনে বা শুব পৰা নাই, খাব পৰা নাই, একো মুখত জিভাত তেজ পোৱা নাই, উশাহ ল'ব পৰা নাই, 4 দিনৰ দিনাখন ৰাতিপুৱা প্ৰাৰ্থনা কৰি দিয়া পাছতেই গধূলিলৈ মুখত খাবলৈ তেজ পাইছে, মুখত হাঁহি মাত, কি কথা, মানে সুস্থ হ'লে আৰু। লগে লগে যি বসন্ত ৰোগ দেখা দিছিলে সেই বসন্ত ৰোগ লগে লগে ঝয় পৰি গ'ল। ঈশ্বৰক কোটি কোটি ধন্যবাদ প্ৰভু, তুমি মোক এইখিনি তুমি দিলা। মোৰ ওচৰৰ মানুহ আহি কৈছিলে, টোপোলা বান, ধূপ চাকি জ্বলা, কিন্তু মই ক'লোঁ কেতিয়াও এইটো হ'ব নোৱাৰে। আমাৰ ঈশ্বৰ আছে, যিজন জীৱিত ঈশ্বৰ, প্ৰত্যেকটো ক্ষণতে আমি ঈশ্বৰক মাতিলে তেওঁ আমাৰ ওচৰলৈ আহে, আমি প্ৰাৰ্থনা কৰিলে তেওঁ আমাৰ প্ৰাৰ্থনা শুনে। কিমান সংকটৰ পৰা মোক বচাই থৈছে, কিমানবাৰ এক্সিডেণ্টৰ পৰা মোক বচাই থৈছে ঈশ্বৰে। ধন্যবাদ প্ৰভু, তোমাক কোটি কোটি ধন্যবাদ প্ৰভু। আৰু সকলোৱে যেন ঈশ্বৰক বিশ্বাস কৰে, ঈশ্বৰে দিলে কোনে কাঢ়ি নিব পাৰে। হে পিতা পৰমেশ্বৰ, তোমাক ধন্যবাদ। এয়াই মোৰ জীৱনৰ সাক্ষ্য। মোৰ সাক্ষ্য আৰু বহুত আছে, কিন্তু মই এই চুটিমুটিকে এইটো সাক্ষ্যই দিছোঁ। ধন্যবাদ পিতা, ধন্যবাদ। প্ৰেইজ দ্য লৰ্ড, প্ৰেইজ দ্য লৰ্ড, প্ৰেইজ দ্য লৰ্ড।